ৰাজ্যত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত দল সংগঠনসমূহ ৰাজপথলৈ ওলাই আহিছে। সেই সময়ত মই উপস্থিত আছোঁ নগাঁও জিলাৰ আৰু শোণিতপুৰ জিলাৰ মাজমজিয়াত থকা এটি চৰ অঞ্চলত। আৰু এই চৰ অঞ্চলৰ মই প্ৰথমে সামগ্ৰিক পৰিৱেশটো দেখাবলৈ যত্ন কৰিছোঁ। এই চৰ অঞ্চলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইয়াৰ পৰাই যিসমূহ শাক পাচলি আছে সেইসমূহ ৰপ্তানি হয় আৰু ইয়াৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন বজাৰে বজাৰে ইয়াৰ খাদ্য সামগ্ৰীবোৰ ৰপ্তানি হয়। আৰু আচলতে বজাৰত যি সময়ত খাদ্য যিসমূহ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী আছে সেইসমূহ যি সময়ত বজাৰত জুই লাগিছে সেই সময়ত আচলতে এই ইয়াত থকা যিসকল আচল যিসকল কৃষকে ইয়াত খেতি বাতি কৰি পেলাই এই খাদ্য সামগ্ৰী উৎপাদন কৰিছে তেওঁলোকে আচলতে প্ৰকৃত মূল্য পাইছেনে সেয়া আমি জানিবলৈ আজি এই চৰচাপৰি অঞ্চলত উপস্থিত হৈছোঁ। মোৰ লগত উপস্থিত আছে এজন কৃষক, এই চৰচাপৰি অঞ্চলৰ এজন কৃষক। মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ ইয়াত কি কি খেতি উৎপাদন কৰা হয়। আমি ইয়াত কৰলা কৰোঁ, তিতা কৰলা, কান্দুলীয়া বাগুন, তাৰপৰা বেঙেনা, পিঁয়াজ, তাৰপৰা জিংগা, শহা এইবিলাক কৰোঁ। বাগুন 1 কেজি বিকিবলৈ গ'লে 15-20 টকা বিকিব লাগে আমাৰ। আৰু এতিয়া যোনটো ফেচ কৰি আছোঁ আমি ফেচটো ওলাওঁতে লোকেল ফেচটো 20-15 টকা 1 কেজি ফেচায়। তাৰপৰাকে শহাটো বিকিবলৈ গ'লে 10-12 টকা, জলকীয়াটো বিকিবলৈ গ'লে 40-45 টকা, তাৰপৰাকে তিতা কৰলাটো বিকিবলৈ গ'লে 15-20 টকা বিকিব পাৰোঁ, ইয়াত বেছিকৈ নাপাওঁ আমি। ইয়াত যি সময়ত বজাৰত একদম অত্যাধিক মূল্য কিন্তু সেই সময়ত যে ইয়াত যি ৰেটটো বহুত কম, মূল্য বহুত কম, ইয়াত কি ক'ব? বজাৰত কোনোবা কিনিবলৈ গ'লে জলকীয়া 1 কেজি ল'বলৈ গ'লে 150-200 টকা লয়, পিঁয়াজ 1 কেজি কিনিবলৈ গ'লে 100-180 টকা লয়, আমি আপোনাৰ বিকিব গ'লে 15-20 টকা। এইটো সৰকাৰে আমাক কোনোবা সহায় দিয়া নাই। আমি মধ্যভোগীয়ে খাই বুলি ভাবে নেকি? মধ্যভোগীয়ে খাই পিতো নাখালেতো আমাৰ ইয়াতো ৰেটটো পাওঁ, আমি ৰেটটো পোৱা নাই, ৰেটটো পাব লাগিছিলে। বাহিৰৰ পৰা ল'বলৈ গ'লে ৰেটটো বেছিকৈ লয়, আমাৰ ইয়াৰ পৰা কিনি যেতিয়া লৈ যায় তেতিয়া 80 টকা মাৰোঁ, 15 টকা পৰা লৈ যায়, ইয়াৰ বেছি ৰেটটো নহয়। হয়, নিশ্চয়কৈ ক'ব লাগিব ইয়াৰ যিসকল উৎপাদনকাৰী আছে, এই শাক চব্জিবোৰ যিবোৰ শাক পাচলিবোৰ উৎপাদনকাৰী আছে সেইসকলে যি উৎপাদন কৰে তেওঁলোকে যেন প্ৰকৃত মূল্য পোৱা নাই। তেওঁলোকে যি সময়ত বজাৰত পিঁয়াজৰ কেজিয়ে 100 টকাত চুইছেগৈ সেই সময়ত ইয়াত যিসকল লোকেল পিঁয়াজ উৎপাদনকাৰী আছে, যিসকল পিঁয়াজ উৎপাদনকাৰী আছে তেওঁলোকে মাত্ৰ 15-20 টকাত ইয়াত পাইকাৰী ৰেটত বিক্ৰী কৰে। আচলতে ক'ব লাগিব এয়া সঁচাকৈয়ে যোগান বিভাগে ইয়াত গুৰুত্ব দিয়া উচিত।